Hello and welcome to a new episode of Brahma Lab Podcast with myself Priyanku and Nihar. Aji ase mur bondhu mur bro purana bondhu Shonku DJ Brahmin boli sokole jane Shonku welcome to our podcast. Dhanyabad. Thank you. Biyar bhal lagise aru in fact tokoi manino mor lok paisu aru adi ami nijo kotha patim aru Nihar ko ken mana gore lok paisilu tak moi sinaki hoisil tra gan kini khuni bole moi nije bahut upload hoisilu. So adi bhal lagibo tomar logor logor dui tar log kotha patim. Abadi. তোক ডাইরেক্ট মানে খুদিম যে তই আর্মনি মানে তোর ডিজে ডিজেইং কেরিয়ারটো মানে অসমত প্রথম ডিজে কব গলে ইয়ে আছিল সো তই হে ডিজেইং ফালে কেনে কে টিল ধলি মানে অ্যাকচুয়ালি এটা সময় আছিল যেটা কলেজ মানে স্কুল কলেজ এখানি সময় শেষ করেছিল শেষ করার সময় কিনে কি হল তার আগলকে আমি নর্মেলি যিবোর কমন আমার গান আছিল সেইবোর শুনিয়ে মানে হয় অসমীয়া হোক বলিউডৰ সেইবিলাক শুনি ডাঙর দীঘল আমি আৰু তাৰপিছত লাহে লাহে অকণমান মানে মোৰ এই ৰক জাতীয় মিউজিক বা মেটেল জাতীয় মিউজিকলৈ অকণমান মানে শ্বিফ্ট হ'ল শুনা ষ্টাৰ্ট কৰিলোঁ শুনা এখনে এইখনি যেতিয়া গ'লোঁ তেতিয়া যে নিউ এজ মেটেল বেণ্ডছবিলাক দেখিছিলোঁ তোমাৰ বা লিংগিন পাৰ্ক লিম্বিস্কিট সেইবিলাকত সদায় এই ডিজে কেৰেক্টাৰ দেখিছিলোঁ চ' মই তেতিয়া মানে ভাবিছিলোঁ বা এই যে কি বস্তু আজিলৈকে দেখা নাই ন তাৰপাছত সেইটো বস্তুৰ ওপৰত যেতিয়া মই নিজৰ মানে ষ্টাডি পেলাই সুধি মেলি সেইটো সময়ততো কোনো কওঁটা মানুহ নাছিলে কি বস্তু কোনো আইডিয়া নাই এনেকৈ দেখি দেখি দি বুজিলোঁ যে এজন মানুহে এতিয়া ইয়াত গুৱাহাটীত আছিলে গুৰপ্ৰীত সিং উপল বুলি তেখেতক বহুত ডিজে বালি বুলিও চিনি পাইছিলে ডিজে একচুৱেলি নহয় তেখেতৰ আছে গানৰ কালেকশ্যন বহুত আছিলে তেতিয়া তেখেতে মোক কৰিছিলে তুমিও সেইটো বস্তু ষ্টাৰ্ট কৰিব পাৰা খালি তোমাৰ ওচৰত কালেকশ্যনছ বহুত লাগিব যিটো মই তোমাক হেল্প কৰি দিম সদায় ঠিক আছে খালি তোমালোকে এটা গানৰ পাছত এটা গান কেতিয়াও বন্ধ নোহোৱাকৈ বজাই যাব লাগিব নন ষ্টপ বাজিব লাগিব কিন্তু তেখেতে সেইটো সময়ত তেখেতেও জনা নাছিলে মিক্সিং নামৰ বস্তু এটা আছে যে গানৰ মাজত গান মিক্স কৰি একজেক্টলি সেইটো নাছিলে কিন্তু আমি সেইটোৱেদিয়ে ষ্টাৰ্ট কৰা আমি কি কৰোঁ আগতে চাপ'জ তেতিয়া দাদাই মোক বহুত কালেকশ্যন এভেলকে মোৰ নিজৰ কালেকশ্যন যোৱা আছিলে তেতিয়া কেছেটছ আছিলে চিডিজ নতুন নতুন আহিছিল তেতিয়া মাৰ্কেটত আমি কি কৰোঁ তেতিয়া কেনেকৈ বজাইছিলি বস্তু আঠ দহটামান ইউনিভাৰ্চেলৰ ডেক লৈ যাওঁ আৰু এই ৱাকমেন চিডি চলাবৰ কাৰণে কিছুমান তেতিয়া সেইটো সময়ত নন ষ্টপ কিছুমান ট্ৰান্সৰ চিডি পাইছিলে সেই নন ষ্টপ ট্ৰান্সৰ চিডিবোৰ ৱাকমেন এখনত ভৰাই দিয়ে নন ষ্টপ এনি টাইম বাজিয়ে থাকে আৰু এফালে চব মানে চাউণ্ডৰ মিক্সাৰত আনি পেলাই আমি যিমানকেইটা ডেক থাকে কেছেট প্লেয়াৰ চব মানে আহি পেলাই মিক্সাৰত ভৰাই দিওঁ আৰু এটা এনি টাইম নন ষ্টপ চলি থাকে ক'ৰবাত যদি কিবা কাৰণে কিবা গণ্ডগোল হৈ গ'ল তেতিয়া নন ষ্টপটো উঠাই দিওঁ উঠাই দিওঁ তাৰপাছত কি হৈ যায় তেতিয়া ৰিৱাইণ্ড ফৰৱাৰ্ড কৰি এতিয়া হেডফোনৰ আউটপুটটো মানে ভালকৈ পোৱা নাছিলোঁ অকল ছিংগল যে আমি গান গানটো কেনেকৈ শুনিব পাৰোঁ মানে চেনেলটো কমাই ৰাখি সেইটো তেতিয়া নাছিলেই সেই কিছুমান বেছিক মিক্সাৰত তেতিয়া আমিতো মানে কেছেট ৰিৱাইণ্ড ফৰৱাৰ্ড কৰোঁতে এটা চাউণ্ড হৈ যায় গানটো ষ্টাৰ্ট হৈছে গানটো হৈছে সেইটো সময় সেই তেনেকৈ আনটাচ কৰিয়ে বজোৱা দিন আছিলে তাৰপিছত সেইটো বজাই বজাই 2001 আমি তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ প্ৰথম শ্ব' কৰিছিলোঁ চেনেল ভি কি মাৰিছিল তেতিয়া তেখেত বিৰাট ভাল ফেমাছ ভিজে আছিলে ব্ৰহ্মপুত্ৰৰ চৌকাত কৰিছিলোঁ তাৰপিছত এবাৰ এখন কৰিছিলোঁ সেইটো সময় কাটা লগা নামৰ এটা গান বেট পপুলাৰ হৈছিল চ' তেতিয়া চেফালি জেৰিৱালা নামৰ এগৰাকী আৰ্টিষ্ট আছিলে মিউজিক ভিডিঅ'ত তেখেত আহিছিলে সেইখনত মই প্ৰথম 2001 লাষ্টৰ ফালে এইখনত প্ৰথম মানে তেনেকৈ অকলে ডিজাইন কৰা ষ্টাৰ্ট কৰিছোঁ আৰু তাৰপাছত সেইটো চলিলে দুই তিনি বছৰ তেনেকৈ মানে তাৰপাছত কি হ'ল কম্পিউটাৰটো পাই লাহে লাহে পালোঁ কম্পিউটাৰটোত মানে তেতিয়া লাহে লাহে ডিজাইন ছফ্টৱেৰ আহি যোৱা ষ্টাৰ্ট কৰিছে এটমিক্স MP3 বহুত দিনৰ পাছত ভাৰ্চুৱেল ডিজে বোলা এটা ছফ্টৱেৰ আহিলে সেইটো এতিয়াও চলি আছে এটমিক্স MP3 আহিলে তাত তেতিয়া গানবিলাক MP3 কৰি পেলাই ল'ব পৰা হ'লোঁ কেছেটৰ লাহে লাহে জামিলাবিলাক কমিলে তাৰপাছত যিবিলাক ভাল ভাল চিৰিজ আছিলে এইবিলাক কেছেটত মানে চিপিউত কপি কৰি লৈ পেলাই সেইবোৰ MP3 বনাইলে তাতে সেইবিলাক মানে এপটোত আনি পেলাই ছফ্টৱেৰটোত আনি মানে বজাই দিব পাৰে তেতিয়াও মিক্সিং বিট টু বিট মিক্সিং যিটো আমি ডিজাইনত কৰোঁ তেতিয়া সেইটো তেতিয়াও নাজানো তেতিয়াও নাজানো নাজানো তাত সেইটো ফিচাৰ্চটো আছে তথাপি নাজানো নাজানো খালি এটা কথা জানো এইটো গান বাজিব লাগে এতিয়া খালি আগৰ নিচিনা অশান্তি নহয় কিউটো ক'ত কৰিব লাগে ভিজুৱেলি দেখি থাকোঁ গ্ৰাফবিলাক মানে ৱেভ ফৰ্মবিলাক চ' সেইবিলাক দেখি দেখি জেগাত গানবিলাক কিউ কৰিলোঁ মানে কিউ মানে আমি যোনখিনি এইবাৰ গানটো বজাব বিচাৰোঁ মানে এটা গানৰ হয়তো কেতিয়াবা আমি আৰম্ভণি জেগাৰপৰা নবচাব নবজাব পাৰোঁ আমাক য'ৰ পৰা দৰকাৰ হয় তাৰ পৰা বজাওঁ চ' সেইটো জেগা পাৰ্টিকুলাৰ জেগাটোৰ পৰা ষ্টাৰ্ট কৰি সেইটো এটা পইণ্টটো ছিলেক্ট কৰি আমি কিউ বুলি কওঁ চ' সেই কিউইং পইণ্টবিলাক ইয়াত দেখি যোৱা হ'লোঁ চ' দেখি যোৱা হোৱাৰ পাছত লাহে লাহে ইজি হৈ গ'ল তাৰপাছত কি হৈ গ'ল ডিজে কনছ'লটো তেতিয়ালৈকে হাতত মানে আমাৰ অহা নাই প্ৰপাৰ ডিজে কনছ'ল কিন্তু
কম্পিউটাৰটো আহি গ'ল। এতিয়া কম্পিউটাৰ যেতিয়া শ্ব' কৰিব যাওঁ, চিপিইউ, মনিটৰ চব দাঙি লৈ যাওঁ, লেপটপ নাই, লেপটপ নাই, কিমান দূৰ দূৰ জেগাত শ্ব' কৰিব গৈছে চিপিইউ মনিটৰ। কেতিয়াবা লাষ্টত অকণমান মানে অলপ বেছি ব্ৰেইন লগোৱা হ'লে নাই, হাৰ্ড ডিস্কখন খুলি লৈ যাওঁ, ক'ৰবাত যদি শ্ব' আছে তাত কম্পিউটাৰ আছে নে চাই লওঁ, কম্পিউটাৰটো লৈ পেলাই আমাৰ এবাৰ হাৰ্ড ডিস্ক লৈ কানেক্ট কৰি পেলাই আৰু তেনেকৈ তেনেকৈ বজাওঁ। কেতিয়াবা এনেকুৱা হয় নাই হাৰ্ড ডিস্ক এই বহুত এইবোৰ বহুত ষ্ট্ৰাগলিং ডে আছে। তাৰ 2005 মই দিল্লী গ'লোঁ। দিল্লী গৈ পেলাই বহুত কেতিয়া তাৰ ডি জে টিনো নামৰ এজন আছিলে আৰু তেখেতৰ লগৰ যিবিলাক তেখেতৰ ষ্টুডেণ্টছ আছিলে তেখেতবিলাকৰ লগত গৈ পেলাই মই এছিষ্টিং কৰা ষ্টাৰ্ট কৰিলোঁ। মানে এছিষ্ট কৰা ষ্টাৰ্ট কৰি তাত ঠিক ছমাহমান থাকি গোটেই বিদ্যাটো ভালকৈ শিকিলোঁ। শিকি পেলাই তাৰপাছত গুৱাহাটী আহিছোঁ। 2006ৰ পৰা প্ৰপাৰলি তেতিয়া মই প্ৰথম এটা CDJ 100 প্লেয়াৰো কিনিছোঁ। মানে CDJ 100 প্লেয়াৰটো আছিলে পায়নিয়াৰৰ প্ৰথম প্লেয়াৰ। হা, সেই প্লেয়াৰটোত কি হয়, গানৰ নামো নেদেখুৱায়, BPM কিমান সেইটো নেদেখায়। আমাকতো BPMটো জনাটোৱে মেইন বস্তু, আমি BPMটো ওপৰত দেশত কাম কৰোঁ। চ' নেদেখায় সেইটো তেতিয়া মানে পুৰা কাণেৰে BPM মানে বিট পাৰ মিনিট, এই টেম্পোটো আৰু গানৰ স্পীডটো, এক মিনিটত কেইটা বিট পৰে মানে গানটোৰ, সেইটোৰ ওপৰতে গানটোৰ মানে স্পীডটো নিৰ্ধাৰণ কৰা হয়, মানে ফাষ্টনেছ লো গান। চ' তেতিয়া কি হয়, আমাৰ এইটো BPM কাউণ্টাৰ নাছিলে, আমি পুৰা এক মিনিট মানে ঘূৰি চাই থাকোঁ কিমান বিট হৈছে, চাই পেলাই তাৰপিছত সেইটো কাউণ্ট কৰি পেলাই, সেইটো কাউণ্ট কৰি পেলাই তাৰপিছত ইটো গানৰো সেই তেনেকে মিলিব লাগিব। তাৰপিছত সেইটো কৰিব লগা হৈছিলে এটা সময়ত। তাৰপাছত CDJ 200 যেতিয়া ওলালে, এতিয়া ওলোৱাৰ লগে লগে কিনিবলৈ হাতত ইমান পইচা নাই, কাৰণ সেইটো সময়ত শ্ব'টো ইমান আমি নাপাওঁ, শ্ব' নাই, ডিজাইন কনচেপ্ট হয় নাই। তাৰপাছত লাহে লাহে যেতিয়া তোৰ মই CDJ 200 কিনিছোঁ প্ৰায় 2007 মানত, তেতিয়া মানে প্ৰপাৰলি তাত সেই BPMটো দেখায়। তথাপি এক্সেক্টলি তাৰ সেই BPMটো মানে বিশ্বাস কৰিব নোৱাৰে যে এইটোৰ পৰা ৰাইট হয় বুলি, অকণমান ইফাল ইফাল হ'বও পাৰে। চ' তথাপিও সেইটোত অহাৰ পৰা বহুত ইজি হ'ল। আৰু 2007ত এই তেতিয়া ৰেডিঅ' গপশ্বপো আহিলে প্ৰথম 94.3 FM, তেতিয়া তেওঁলোকে এটা বেলেগ ধৰণৰ শ্ব' কৰিব বিচাৰি আছিলে। চ' তেতিয়া মই লগ পাওঁতে মই এইটো এটা মানে বাহিৰৰ যেনেকৈ ৰেডিঅ' 1 CD 1বিলাকত DJsবিলাকে পডকাষ্ট কৰে, তেনেকৈ মই এটা শ্ব' কনচেপ্ট কৰোঁ কথা ক'লোঁ, যে তেওঁলোকে ভাল পালে, তেওঁলোকক লাগিছিলে অসমীয়া ইংলিছ মিক্স ক'ব পৰা দুজনমান, আৰু আৰু মানুহে ট্ৰাই কৰিছিলে কিন্তু তেখেতলোকৰ অসমীয়া বেকগ্ৰাউণ্ডটো নাছিলে কাৰণে মই অলপ প্ৰিফাৰেঞ্চ পাইছিলোঁ। তাৰপাছত সেইটো শ্ব' ষ্টাৰ্ট হোৱাৰ পাছত মানে এক্সেক্টলি গম পাই গ'ল ডিজেইংটো কি বস্তু হয়, মানে তাত ৰেডিঅ'য়ে বহুত শিকাই গ'ল। তাৰপাছত ছাৰ তই ডিজেইংও কৰিছিলি ন মাজতে? অঁ, ডিজেইং কৰিছিলোঁ এনি টিভিত নিউজ লাইভ ৰঙতো আছিলোঁ, হেৰি লগতে DJ পয়জনো আছিলে। অঁ, পয়জনো আছিলে। সেইটো কচোন, সেইটো কেনেকৈ আহিলে তোৰ ফালে? এইটো একচুৱেলি মই কেতিয়াও এই টিভি মেটেৰিয়েল একচুৱেলি নহয়ে, মই বিৰাট আমি ভেৰি চাই গাই, মই অকণমান লাজ পাওঁ, কিন্তু কেমেৰা আগত আহিলে এতিয়া বেলেগ কথা, তহঁতৰ কথা তাৰপিছত মানে সেইটো ডেট ৱাজ নট মাই কাপ অফ টি, কিন্তু তথাপিও মই চবেই জোৰ কৰাৰ কাৰণে মই গৈ পেলাই সেই শ্ব'টো দুবছৰমান কৰিছিলোঁ, কিন্তু ভাল পপুলাৰ আছিলে শ্ব'টো সেইটো সময়ত, কাৰণ সেইটো সময়ত সেইবিলাক মিউজিক ভিডিঅ' চেনেল বা MTV দেখুওৱা নাছিলে, আমি টিভিবিলাক দেখাইছিলোঁ ইণ্টাৰনেশ্যনেল মিউজিক ভিডিঅ'জ আৰু মানে পুৰা ইবিজা পাৰ্টি টাইপ চিন, তেনেকুৱা তেনেকুৱা মানে ভিডিঅ'জবিলাকে মেক্সিমাম দেখাইছিলোঁ। চ' সেইটো চলিছিলে, কিন্তু তাৰ সেইটো লাহে লাহে কিহৰ কাৰণে মানে কণ্টিনিউ কৰিব নোৱাৰিলোঁ, আমাৰ মেক্সিমাম শ্ব'জবিলাক ৰাতি থাকে। চ' আৰু সেইটো শ্ব' ৰাতি ষ্টাৰ্ট হয় 11টাৰ পৰা 12টা বজালৈ, নে 12টাৰ পৰা 1টা বজালৈকে আছিলে বা সেইকেইটা শ্ব', আৰু এটা NDTV থাকোঁতে বাৰু দুপৰীয়া আছিলে, সেইখন এম্পল টাইম আছিলে, সেইখন ডিজিং ষ্ট্ৰাগলিং ডেজত, আৰু সেইটো সময়ত দিয়ে কৰি আছিলোঁ ৰিদম নৰ্থ ইষ্ট বুলি NDTV-ত। ৰংটো বহুত দেৰিকৈ ষ্টাৰ্ট হৈছে, ৰংটো 2010-11 এনেকুৱা চলিছিল নেকি, যিটো লাভ গাৰাজ বুলি আমাৰ এটা প্ৰগ্ৰাম আছিলে। চ' সেইটোৰ লগত ক্লেছ কৰা ষ্টাৰ্ট হ'ল, আৰু মানে লাইভ কৰিছিলোঁ, এইটো ডেফাৰ্ড লাইভ হ'লেও বেলেগ কথা, ৰেডিঅ'ত মেক্সিমাম মানে ডেফাৰ্ড লাইভ, কেতিয়াবা যদি শ্ব' থাকে ডেফাৰ্ড লাইভ গুচি গ'লেও ৰেডিঅ'ত প্ৰব্লেম নাই, কিন্তু TV-ত সেইটো কৰিব দিগদাৰ হৈ যায়। চ' লাহে লাহে সেইটো ডিছকণ্টিনিউ কৰা হ'লোঁ, আৰু মানে মানে কণ্টিনিউ কৰিব নোৱাৰিলোঁ, কিন্তু ভাল ৰেছপঞ্চ আছিলে, এইটো বৰ ধুনীয়া শ্ব' আছিলে দেই সেইকেইটা। আৰু বাকী কচোন তোৰ লাইভ শ্ব'জৰ এক্সপিৰিয়েঞ্চ কচোন। লাইভ শ্ব'জৰ এক্সপিৰিয়েঞ্চটো এতিয়া বহুতেই আছে, যেনে লাইভ শ্ব'জৰ এক্সপিৰিয়েঞ্চ ক'ব গ'লে মানে বেলেগ বেলেগ পৰিস্থিতিত বেলেগ বেলেগ জেগাত বহুত বহুত ভাল ভাল শ্ব' কৰিছোঁ। তাৰ ভিতৰত এতিয়া আমি লাইভ শ্ব'জ বুলি কৰিলে, এতিয়া আমি
দুটা টাইপৰ লাইভ শ্বোজ কৰোঁ, এটা তিনিটা টাইপৰ বুলি ক'ব পাৰোঁ আজিকালি তেনেকুৱা লাইভ শ্বোজবিলাক কৰোঁ। এটা হ'ল চিম্পল মানে এটা পাৰ্টি, পাৰ্টিত গৈ য'ত বজাব লাগে মানুহে ডান্স কৰিব, ইউ হেভ টু প্লে ওৱান ট্ৰেক আফটাৰ নৰ্মেল দি বেছি টাম জাম নাই। তাৰোপৰি আমি কেতিয়াবা যদি কিছুমান লাইভ এক্ট কৰোঁ, চাপ'জ ভকেলিষ্ট লৈ গ'লোঁ বা ৰেপাৰ থাকিলে, তেতিয়া তাৰ বেকগ্ৰাউণ্ড আমি মিউজিক কৰিলোঁ, আমাৰ তাৰ ওপৰত হয়তো ফ্ৰী ষ্টাইল থাকিলে আমি দিয়া যিকোনো বিডপত কৰিলে তেখেতৰ মিউজিক বজাব লাগে। আৰু আদাৰৱাইজ কেতিয়াবা কেতিয়াবা আমি মানে ফ'ক মিউজিচিয়ানছ বা নৰ্মেল মিউজিচিয়ানৰ লগতো জেম কৰোঁ, তেতিয়া সেই মিউজিকবিলাক আগতে কম্প'জ কৰি দুজনে মিলি পেলাই বনাই লৈ পেলাই আগতে বহি পেলাই কৰিলে বস্তুবিলাক বেছি ভাল হয় আৰু। ডেফিনেটলি নিহাৰ কিবা কৰিব বিচাৰি, আমি যোৱাবাৰ যেতিয়া লগ পাইছিলো আমি কথা পাতিছিলো যে ফোক ইনষ্ট্ৰুমেণ্ট, আপুনি মানে কি ভাবে যে যেনেকুৱা মানে আপুনি যে মই কৈছে ফোক আৰু ইলেক্ট্ৰনিক কৰিব চেষ্টা কৰি থাকোঁ সদায়, চ' কি ভাবে যে বহুতে মানে অলপ ক্ৰিটিচাইজো কৰে না ৱেন ইট কামছ টু যে ফোক ইনষ্ট্ৰুমেণ্ট ইউজ কৰিব নালাগিছিল, কিন্তু মানে কৰা যায় আৰু অকণমান এক্সপেৰিমেণ্ট কৰিব মন যায়। আপোনাৰ মানে যিটো মানে আমাৰ কাৰণে ইজি হয় বা যাতে সেইটো কাইলৈ পৰহিলে বেলেগ এটা ডিজিঅ' বাহিৰত বজাব পাৰে বা শুনিব পাৰে, চ' সেইটো কাৰণে সেইটোত আনি লওঁ। কিন্তু মোৰ বস্তুটো কিন্তু চিধাই যেনেকুৱা ধৰণৰ মই মোৰ বস্তুখিনি যিমান ভাল পাওঁ বা মোৰ নিজৰ সংস্কৃতিটো, সেইখিনি বস্তু যদি মই বাহিৰৰ মানুহক দেখাবই নোৱাৰোঁ তাৰ মূল্য কি থাকে। প্ৰথম বস্তুটো কি হ'ল, তুমি এটা এলিমেণ্ট এটা ভাল তুমি এটা বাদ্যযন্ত্ৰ এটা লৈছা যিটো মিউজিকটো তুমি ৰেকৰ্ড কৰি পেলাই শুনাবা, সেইটোৰ ওপৰত অত্যাচাৰ হ'ব নালাগে মুঠতে, কেতিয়াও হ'ব নালাগে। তাৰ অৰিজিনেলিটো সদায় মানে অৰিজিনেলিটি ইনটেক্ট থাকিব লাগে। বৰ ধুনীয়া কথা কৈছে। চ' ইনষ্ট্ৰুমেণ্টটো কেনেকৈ বাজে সেইটো থাকিব, তাক যদি তুমি প্ৰচেছ কৰি কিবা কৰি পেলাই চাউণ্ডটো কিবা বেলেগেই শুনাই দিলা তেতিয়া তাৰ ৰংটোৱে নাইকিয়া হৈ গ'ল, তেতিয়াহ'লে সেইটো সেইটো টোন ইউজ কৰাৰ যুক্তিয়ে নাথাকিলে নাথাকিলে। চ' সেইটোৱে কথা। বাকীটো মই যিমান ফক ইনষ্ট্ৰুমেণ্ট ইউজ কৰোঁ মই তাক সদায় অৰিজিনেল ফৰ্মত ৰাখোঁ, বাকী তাৰ লগত মই মোৰ মিউজিক যিসমূহ সেইটো মোৰ ক্ৰিয়েটিভিটি বা তেনেকুৱা হয়, মই তেনেকৈয়ে চবেই কৰিলে ভাল বুলি ভাবোঁ আৰু জাষ্টিফাইড হয়। আচ্ছা শুনক কোৱাচোন, তোৰ এতিয়া বৰ্তমান মানে ৱৰ্ল্ড মিউজিকৰ ভিতৰত সবতে ফেভৰেট আৰ্টিষ্ট কোন হয়, তই যাক শুনো কেতিয়াবা তাৰ ইনফ্লুৱেঞ্চ হওক কৈ দিছে? তেনেকুৱা একচুৱেলি এজন বুলি নাই, বহুত আছে। আৰু মই এজ এ ডিজে হ'লেও মানে মই অকল যে ইলেক্ট্ৰনিক মিউজিকে শুনো তেনেকুৱা নহয়, মই চব টাইপ হয়। এতিয়া মোৰ বৰ্তমান ফেভৰেট বেণ্ড ডুহু বেণ্ড বুলি, ডুহু বম ভাল লাগে, ডুহু ভাল লাগে। আৰু পুৰণা নতুন মিলাই চবেই শুনো এতিয়া। আৰু ইলেক্ট্ৰনিকত যদি শুনিব যাওঁ, ইলেক্ট্ৰনিকত বহুত আৰ্টিষ্ট আছে। ইনফেক্ট ইণ্ডিয়াৰ ভিতৰত কাক ভাল লাগে? ইণ্ডিয়াৰ এজন আৰ্টিষ্ট, মই যিজন আৰ্টিষ্ট ইলেক্ট্ৰনিক আৰ্টিষ্ট বুলি কওঁ, এতিয়া কেলিফৰ্ণিয়া বেষ্ট হৈ গ'ল, কিন্তু ইণ্ডিয়াৰ এজন ওৱান অফ দ্য লিজেণ্ডেৰী আৰ্টিষ্ট, তেখেত আছিলে এতিয়া জনাজাত বাহিৰত মানে ব্ৰীড বুলি, কিন্তু তেখেত আছিলে ডিজে নাশা। ডিজে নাশা মানে তেখেত এজন লিজেণ্ডেৰী মিউজিয়ান। মই তেখেতৰ পৰাই ইনফেক্ট মানে মই আগতেতো স্ক্ৰেচিং চেচিং এইবোৰ বেণ্ড দেখি পেলাই সেই ইনফ্লুৱেঞ্চ হৈছিলে, এই প্ৰপাৰ এইটো কালচাৰত মানে আহিবলৈ মই ইনফ্লুৱেঞ্চ তেখেতৰ পৰা হৈছিলে এটা সময়ত। মানে তেখেতৰ 2002 মানত চাফাৰী লঞ্চ নামৰ এটা এলবাম ওলাইছিলে, বা সেইটো সময়ত তেখেতৰ এটা গান ফ্লুট ফেণ্টাচি বুলি আহিছিলে, আজিকালি মেক্সিমামৰ ভিজন ডাইৰেক্ট মাৰ্টিন গেৰিক্স হয়তো, আৰু কিছুমান ল'ৰা আছে কি আগতে বহুত নিজকে প্ৰিপেয়াৰ কৰি আহে ক্লাছ কৰাৰ আগতে, ভালো লাগে নিজৰ ষ্টাডিবিলাক। আজিকালি আগতে কি হয় বহুত ল'ৰাক মানে আমি কিছুমান বস্তু শিকাওঁতে আমাৰ বাৰবাৰি যায় মানে নুবুজে, আজিকালি বহুত কিছুমান ল'ৰা ছোৱালীবিলাক আজিকালি বহুত এডভান্স হৈ গৈছে, তাহাঁতি কিবা এটা বস্তু জইন কৰাৰ আগতে অলৰেডি তাহাঁতি ইনফৰ্মেশ্যনখিনি বহুত লৈ পেলাই আহে। চ' তেওঁলোকৰ এই পুৰণা ইনফৰ্মেশ্যনখিনি কিছুমানে বহুত জানি ল'লোঁ বুলি ভাবে, সেই বস্তুটো তেখেতলোকৰ ব্ৰেইনত পৰে, নতুনকৈ আকৌ শিকোৱাটো বহুত দিগদাৰ হৈ যায়। চ' কেতিয়াবা কি হয়, বহুত দৰকাৰী বস্তু তেওঁলোকে শিকিব নোৱাৰা হৈ যায়, মানে নিশিকে, গ্ৰেবে কৰিব নোৱাৰে, আৰু মানে এখন দৰ্জা বন্ধ থাকিলে বস্তুটো তেনেকুৱা হৈ যায়।
আৰু কিছুমানটো ডেফিনেটলি বহুত ভালেই থাকে। এতিয়া মোৰ ল'ৰা বহুত এতিয়া ভাল ভাল প্ৰডাকশ্যন কৰি আছে, ভাল ভাল আৰ্টিষ্টো হয় বহুত ল'ৰা, মানে ইণ্ডিয়াৰ বেলেগ বেলেগ জেগাত গৈ চাটি লৈ পেলাই তাত বজায়ো আছে। তই বাহিৰৰ শ্ব' কৰি থাকো, বাহিৰৰ সবতকৈ ফেভৰেট জেগা ক'ত য'ত বজাই তই ভাল পাৱ? মোৰ বজাই ভাল লাগিছিলে সবতকৈ ডিউত ভাল লাগিছিলে, ডিউ ফেষ্টা দি ডিউ নামৰ এখন লংগেষ্ট মানে বীচ ফেষ্টিভেল আছিল তাত। তাত নিউ ইয়াৰৰ হেডলাইনিং কৰিছিলোঁ, চ' মই আছিলোঁ আৰু এই আমাৰ এই আছিলে হাৰ্ডকোৰ, হাৰ্ডকোৰ আৰু মই আছিলে। সেই পাৰফৰ্মেঞ্চটো ভাল লাগিছিলে। আৰু এখন জেগা আছে তোৰ লাভাচা বুলি, মুম্বাইৰ পৰা অলপ এফালে যাব লাগে, এখন ফাৰ্ষ্ট স্মাৰ্ট চিটি বনাইছিলে এখন, তাত এটা ফেষ্টিভেল এটা অৰ্গেনাইজ কৰিছিলে ৱৰ্ল্ড ফেষ্ট বুলি, তাত বজাব গৈছিলে। একদম পাহাৰৰ মাজত পৰা ভেনিচ টাইপ চিটি বনাই লৈছে, তলত গোটেই ভেনিচৰ নিচিনা একদম নাও চাও চলাই গৈ থাকে, পানীৰ লেক আছে। এখন ইণ্ডিয়াৰ ফাৰ্ষ্ট স্মাৰ্ট চিটি বনাইছিলে। এতিয়া কিন্তু কিবা কাৰণে প্ৰজেক্টটো আগনাব আহিলে, কিন্তু এতিয়া অলপ ভাষা মাৰিলে পাবি, বিৰাট ধুনীয়া জেগা। তাত আমি এটা ফেষ্টিভেল কৰিছিলোঁ, তাত বজাই সেইটো এক্সপিৰিয়েঞ্চো বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে। ৱৰ্ল্ডৰ বেলেগ বেলেগ জেগাৰ পৰা বেলেগ বেলেগ ট্ৰাইবছ আহিছিল। ফেষ্টিভেলবিলাক যিমান এটেণ্ড কৰিব পৰা যায় সিমানেই বেছি ভাল, নলেজটো বহুত ভাল। আৰু এটা কথা সুধিম, এইখিনিতে বাহিৰৰ যে শ্ব'খিনি কৰ আৰু তই অসমত যেতিয়া বজাও, তই কিবা ডিফাৰেঞ্চ পাৱনে? এতিয়াও মানে অডিয়েঞ্চ ডিফাৰেঞ্চ হওক বা তোৰ অৰ্গেনাইজাৰ ডিফাৰেঞ্চ হওক বা যিয়ে নহওক, আৰু ডিপেণ্ড কৰে। ইলেক্ট্ৰনিক এক্ট হ'লে ইমান ডিফাৰেঞ্চ নাথাকে, কাৰণ ইলেক্ট্ৰনিক এক্টবিলাকত সদায় এটা টাৰ্গেটেড ক্ৰাউডেই যায়, যোনে তোৰ মিউজিকটো বা সেই ষ্টাইলৰ মিউজিকটো শুনে। এতিয়া মোৰ দুটা এক্ট আছে, মই এটা হ'ল পুৰা কমাৰ্চিয়েল মিউজিক, মানে বলিউড চলিউড চব বজাওঁ ইন ইংলিছ, আৰু এটা হ'ল মোৰ ইলেক্ট্ৰনিক এক্ট য'ত মই অলপমান বেছ ৰিলেটেড তোৰ যেনিবা চাব ড্ৰাম এণ্ড বেছ হ'ল বা তোৰ ইলেক্ট্ৰনিক তেনেকুৱা বেছ ৰিলেটেড জনাৰ্ছবিলাকৰ মিউজিকবিলাক মই বেছি বজাওঁ। ঠিক আছে, এতিয়া যদি সেইটো মিউজিক বজাবলৈ যাওঁ, ইলেক্ট্ৰনিক মিউজিকটো ক'ৰবাত যদি গৈছোঁ, তেতিয়া ইমান মানে প্ৰব্লেম নাথাকে, চবতে মানে পোৱা যায়, সেইকাৰণে তাহাঁতি শুনা মানে। কিন্তু এই নৰ্মেল মিউজিকবিলাক, কমাৰ্চিয়েল মিউজিকবিলাক প্ৰতিটো জেগাত বেলেগ বেলেগ মানুহৰ ৰিয়েকশ্যন পোৱা যায় আৰু আৰু শুনে মানুহে বেলেগ বেলেগ। এতিয়া কোনোবা এটা বেলেগ জেগাত বজাবলৈ যোৱাৰ আগতে আমি সেইখিনি জেগাৰ কি চলি আছে তাত সেইটো আইডিয়াটো লোৱা ভাল, আইডিয়াটো লৈ তহঁতি নিজেও জানিব সেইখিনি মানে থকাটো বহুত। আৰু এজন ডিজে হ'ব লাগিলে অকল বজোৱাটো ভালনে নহ'ব, এজন মানে এজন মানুহৰ চাইক'লজিটো ষ্টাডি কৰিবলৈ বহুত ডাঙৰ হয়, ইণ্টাৰেকশ্যনটো লাগিব। বহুত ভাল ভাল ডিজে আছে গৈ পেলাই ডাঙৰ ডাঙৰ ষ্টেজত বা ভাল ভাল শ্ব'ত গৈ পেলাই কেতিয়াবা ফ্লপ হৈ গুচি আহে, সেই কাৰণে কাৰণ মানুহৰ চাইক'লজিটো বুজি নাপায়, বুজি নাপায় লাগে কিবা বজায় কিবা, হয়তো তেখেতে বজোৱা কাৰণেও ভাল, কিন্তু সেইটো সময়ত সেই পাৰ্টিকুলাৰ টাইমত বা সেইজন মানুহ সেইটো সময়ত নালাগে। ইলেক্ট্ৰনিক ডান্স মিউজিক EDM, আপোনাৰ পাৰ্সপেক্টিভটো কি হয়? EDM মানে EDM মিউজিকটো হয় কি হয় যদি আমি ক'ব গৈ, এনিথিং হুইচ কেন বি প্ৰডিউচ ইলেক্ট্ৰনিকেলি, যদি তুমি কম্পিউটাৰত বহি পেলাই ডৰ হেল্পেদি বনাব পৰা, ডেট ইজ ইলেক্ট্ৰনিক ডান্স। আৰু তাত যেতিয়া এলিমেণ্টছবিলাক ডান্সৰ সোমাই দিয়া, সেইটো ইলেক্ট্ৰনিক ডান্স মিউজিক হৈ গ'ল। চ' ইলেক্ট্ৰনিক ডান্স মিউজিকৰ ভিতৰত আজিকালি আচলতে একচুৱেলি বহুত ডান্স কৰিব নোৱাৰা মিউজিকো ইলেক্ট্ৰনিক ডান্স মিউজিকৰ ভিতৰত পৰি যায়। লো-ফাই হওক, সাইবিয়েণ্ট হওক, এম্বিয়েণ্ট হওক, এইবিলাকটো কেতিয়াও ডান্স কৰাৰ মিউজিক নাই। ইট কামছ আণ্ডাৰ EDM, EDMটো হ'ল পেৰেণ্ট জনাৰ, বাকীকেইটা চাব জনাৰ, চাব জনাৰ ভিতৰত ষ্টাইল পৰিল, চাব ষ্টাইল হৈ গ'ল কোনোবা, এইবিলাক হ'ল ষ্টাইল, চাব ষ্টাইল এনেকুৱা টাইপত আহি পেলাই লাষ্টত গৈ পেলাই লাহে লাহে মিউজিকবিলাক ইভল্ভ হৈ গৈ আছে না। নতুন ল'ৰা এটা মোৰ ইয়াৰ পৰা শিকিছে, সি মোৰ পৰা দহটা এলিমেণ্ট লৈছে, তাত তাৰ নিজৰ ক্ৰিয়েটিভিটি ডালিছে। চ' নতুন নতুন মিউজিক সদায় ওলাই ওলাই গৈ আছে ডেফিনেটলি। অসমত মানে ডিজাইন চিনটো আপুনি ইয়াৰ পৰা আহিছিলে, যোনটো চনৰ পৰা আপুনি কৰি আহিছে, 2000ৰ পৰা কৰি কৰি আহি এতিয়া কেনেকুৱা হৈছে, আগতে কেনেকুৱা আছে, মানে এতিয়া মানে হেৰি হৈছেনে, মানুহে বুজি পাইছেনে নে ডিজাইনটো? সেইটোতো এতিয়া মই যি কওঁ, এতিয়া মানুহে মানে একচেপ্ট কৰিছে, একচেপ্টেঞ্চটো আহি গ'ল। এতিয়া একচেপ্টেঞ্চটো এতিয়া কিয় কাৰণে আহি গ'ল মই কওঁ, আজিকালি তুমি এঘৰ যেনিবা অনা অসমীয়া মানুহৰ ঘৰতে যেনেকৈ তোমাৰ বিহুৱে বা কি বিচৰি মানে ফেমিলি কিবা তোমাৰ ফাংচনছ হ'ল, তোমাৰ ৱেডিং হ'ল বা কিবা হ'ল, তেওঁলোকৰ যেনেকৈ আগতে তেওঁলোকে ডিজাইন মাতি পেলাই মানে সেই পাৰ্টি চাৰ্টি কৰা বা তেনেকৈ ফূৰ্তি ফাৰ্টা কৰাটো চাৰ্টি, কিন্তু আজিকালি সেই সমস্ত কালচাৰটো আমাৰ অসমীয়া সংস্কৃতিৰ ভিতৰতো সোমাই গৈছে, সোমাই গৈছে। আৰু বহুতে ক'ব পাৰে এইটো বাহিৰা সংস্কৃতি বা বেয়া সংস্কৃতি, সেইবুলি নকওঁ মই, কাৰণ আজিকালি এনেকুৱাও হৈ গৈছে যে ডিজে কিছুমান অসমীয়া বিয়া চিয়া বা অসমীয়া জেগাত গৈ পেলাই ডিজে কৰে, তাত অকল গোটেই ছেটটো অসমীয়া গানৰে ছেট বজায়, সেনেকুৱাও গৈছে লাহে লাহে আজিকালি। চ' নতুনত্ব আহিছে মই সেইবুলিয়ে কওঁ, আৰু নতুনত্ব নাহিলে চেঞ্জ নাহিলে নতুন বস্তু নোলায়, নতুনত্ব আহিবই লাগিব, সময়টো সময় চেঞ্জেছ আহিবই লাগিব। মই এটা প্ৰশ্ন মানে মোক সদায় সুধু সুধু লাগে, তই ভালকৈ উত্তৰ দিব পাৰিবি, যেতিয়া ফেষ্টিভেল বজাওঁ তাতে কপিৰাইট ইছ্যু আহে নেকি?
কপিরাইট ইস্যুসটো তাত নাহে কাৰণ মেক্সিমাম কমাৰ্চিয়েল মিউজিকত আহিব যেতিয়া বলিউড চলিউড এইবিলাকত বজাওঁ বাকী নৰ্মেল মিউজিকবিলাক এতিয়া আমাৰ এতিয়া সৰু সুৰা ৰেকৰ্ড লেবেল মই দুখন চলাওঁ বেলেগ বেলেগ ৰেকৰ্ড লেবেল চলায় সেইবিলাকৰ ইলেক্ট্ৰনিক ইণ্ডিপেণ্ডেণ্ট লেবেলছ সেইবিলাকৰ ৰাইটছবিলাক তেওঁলোকৰ ওচৰত নাথাকে আচ্ছা তাৰমানে এতিয়া ফেষ্টিভেল চাপৰ ফেষ্টিভেলত দিলোঁ তই যদি ধৰ কিবা মানে বলিউড টাইপৰে ছেটলিষ্ট এখন বজাব লাগিব তেতিয়া কি পিপিএলৰ পিপিএলটো সেই ইভেণ্টৰ ইডাৰ মোৰ সেই ইভেণ্ট মেনেজাৰ যোনে ইভেণ্টটো কৰিছে সেই পাৰ্টিকুলাৰ জেগা সেই ভেনিউটোৰ সেই নিজৰ লাইচেঞ্চখন ৰাখি পেলাই সেই লাইচেঞ্চখনত যদি কৰিছে তেতিয়া একো প্ৰব্লেম নাই আদাৰৱাইজ ইভেণ্ট মেনেজাৰ হেজ টু একোৱাৰ ডেট লাইচেঞ্চ তাৰমানে পিপিএল মেইনলি অৰ্গেনাইজাৰছে লয় অ পিপিএল এটা নভেক্সো আহিলে নভেক্সো আছে এতিয়া চ' সেইখিনি বস্তু কমাৰ্চ যিকোনো এজন মানে আৰ্টিষ্টৰ মিউজিক কমাৰ্চিয়েলি বজায় সেইটোৰ পৰা যদি কিবা পইচা তোমাৰ আহিছে তেতিয়াহ'লে ইউ হেভ টু পে দ্য পে সাম এমাউণ্ট অফ মানি টু দ্য আৰ্টিষ্ট অলছো মানে লেভেল অলছো অ'কে দেট ইজ দ্য মানে গুড থিং ন পইচাটো গুড থিং হয় কিন্তু সেইটো নৰ্মেল মানে বহুতে নুবুজে নকোন লাইচেঞ্চ নোলোৱাই কিবা কৰি দিয়ে এতিয়া যদি আমি এজন এটা টয় বা আমি এজন কমাৰ্চিয়েল আৰ্টিষ্ট আমি গান ওলাইছোঁ চাপ'জ যদি আমাৰ যিকোনো আমাৰ প্ৰচলিত ৰেকৰ্ড লেভেল আছে মানে এতিয়া মেইন পেৰেণ্ট লেভেল কেইখনো কথা কোৱা নাই তেওঁলোকৰ আণ্ডাৰতে চব পৰে চব চলি থাকে সেই যিকেইজনৰ আণ্ডাৰত পি পি এল বা মানে নভেক্স চভেক্স আছে আমাৰ মেক্সিমাম গান মানে বলিউডৰ হওক বা আমাৰ এই নৰ্মেল আমাৰ এই শুনা গানবিলাকৰ 90% গান তাৰ আণ্ডাৰত আহেই মানে 10% হয়তো অলপ বেলেগ হৈ যায় এতিয়া দুই চাৰিটা পপুলাৰ গান কেইজনা মোৰো আছে মোৰ নিজৰ বনোৱা গান মই যিকেইটা মোৰ নিজৰ মানে লেভেলত ৰিলিজ দি থৈছোঁ সেইকেইটা হয়তো মই বজাই দিব পাৰোঁ তাৰ প্ৰব্লেম নাই কেইটা তেওঁলোকৰ আণ্ডাৰত নাহে কাৰণ সেইটো সেইটো মানে ৰাইটটো মোৰ ওচৰত আছে বা ডিষ্ট্ৰিবিউট বা তেনেকুৱা মাজত যোনবিলাক মানে লেভেল মানে ডিষ্ট্ৰিবিউটৰ থাকে তেওঁলোকৰ হাতত থাকে চ' এইবিলাক আমি ইমান নিচিন্তা কিন্তু কমাৰ্চিয়েল গানত বহুত লাগে কমাৰ্চিয়েল মানে যিবিলাক গান আমি নৰ্মেলি টিভিত দেখোঁ বা ৰেডিঅ'ত শুনো বা প্ৰত্যেকটো গান হিচাপে সেইটো এটা গান হিচাপত বুলি নহয় গোটেই এটা ৰাতিৰ কাৰণে চাপ'জ আজি এটা ইভেণ্ট যেনিবা চাপ'জ এখন কৰ্পৰেট মিটিং এখন কোনোবা এটা কোম্পানীয়ে নিজৰ এখন কৰ্পৰেট মিটিং বা কিবা এখন ৰাখিছে ৰাতিকে তেওঁলোকৰ ডি জে প্লাছ তোৰ ডিনাৰ চিনাৰ হ'ব ঠিক আছে ককটেইল ডিনাৰ চিনাৰ হ'ব তেতিয়া সেই ৰাতিটো যেনিবা তাত যিখিনি গান বাজিলে চাপ'জ 100টা গান মই বজালোঁ সেই 100টা গানৰ ভিতৰত যেনিবা মেইন পেৰেণ্ট লেভেলকেইটা চাব কোনকেইটা টি ছিৰিজ থাকিলে মানে বা ছনী থাকিলে এনেকৈ এনেকৈ বেলেগ লেভেলছবিলাক হ'ল সেই লেভেলছকেইটাৰ ভিতৰতে সেই ৰেকৰ্ডটো গুচি গ'ল কেইটা গুচি গ'ল সেই হিচাপত সেই বস্তুটো ডিভাইড হৈ গুচি যাব আৰু সিমানখিনি যদি এতিয়া তেওঁলোকে মেইনটেইন কৰি পেলাই চলি আছে সঁচাকৈ প্ৰবলিটো ভাল আছে নহ'লে হয়তো তেওঁলোকে হয়তো নিজৰ হিচাপত অফিচৰ কিবা হিচাপ থাকিব পাৰে তেওঁলোকৰ যে ইমানটো কাটি আলো যাব ইমানটো কাট ইমান যাব ইমান তেওঁলোকে তেওঁলোকৰ নিজৰ হিচাপ থাকিব পাৰে কিবা চ' আৰু এটা কথা সুধিম নতুন যিখিনি চাম উঠি আহিছে যোনে ই ডি এম প্ৰডিউচ কৰিছে বা যাৰ ডিজাইন কৰিবলৈ খুব ইচ্ছা চ' সিহঁতক তই তোৰ ফালৰ পৰা কিবা এটা টিপছ দিব পাৰিবি নেকি বা গাইডেঞ্চ হিচাপে যে মানে সিহঁতি কোনটো মানে ছেক্টৰত বেছি মাথা মৰাটো দৰকাৰী আৰু মোৰ ছেকেণ্ড প্ৰশ্নৰ লগতে সুধিম টাইম ছিগনেচাৰ জনাটো কিমান দৰকাৰী বিইং এ ডিজাইনাৰ অঁ বহুত দৰকাৰ আৰু হয় এতিয়া আগন্তুক যিখিনি ল'ৰা ছোৱালী উঠি আহিছে মই সেইটোৱে কওঁ যে তোমালোকৰ যদি ইণ্টাৰেষ্ট আছে চ' ইণ্টাৰেষ্টটো যেতিয়া তোমালোকৰ আছে কিবা এটা সেইটো লাইনতে কৰিম বুলি ভাবিছা চ' তোমালোকে প্ৰথম যিখিনি হয় বেচিক্সখিনি জনাটো বহুত দৰকাৰ আৰু বেচিক্সখিনিৰ পৰা শিকিলে আৰম্ভণিতে কিয় ভাল পটকে কি হয় কিবা এটা বস্তু আজি ইউটিউবত দেখিছা কোনোবা এটা প্ৰডিউচাৰে আমুকটো বস্তু শিকাই আছে হয়তো তুমি প্ৰথম অৱস্থাত সেইটো শিকিব দৰকাৰ নহ'বও পাৰে তাৰ আগৰখিনি শিকি লোৱাটো বহুত দৰকাৰ ত' তোমালোকে কি হয় য'তে ত'তে ষ্টাৰ্ট কৰি দিয়া সেই য'তে ত'তে ষ্টাৰ্ট কৰাটো নকৰিবা মানে যিটো সদায় আৰম্ভণিৰ পৰা শিকিবা তেতিয়া মানে নলেজখিনি ভালকৈ গেইন এজন গুৰু হ'লে ভাল হয় এতিয়া ই শিকাই আছে ন এতিয়া যেতিয়া সি শিকাই থাকিব সি প্ৰপাৰলি বেচিকৰ পৰা আৰম্ভ কৰি পেলাই ইণ্টাৰমিডিয়েট লেভেললৈকে শিকাবি চ' সি গোটেইখিনি তাৰমানে সেই জাৰ্ণিটো জানে যে কোনটোৰ পৰা কি আৰম্ভ কৰিলে সেইটো হয় মানে এজন গুৰু বিৰাটেই দৰকাৰী যিকোনো বস্তুতে হওক গিটাৰ হওক ছিংগিং হওক ডিজাইন হওক এইটো কিন্তু এনি আৰ্ট সেইটো এনি আৰ্ট ফৰ্ম শিকাটো আপোনালোকে চেষ্টা কৰিব কোনোবা এগৰাকী গুৰুক ধৰি পেলাই চ' তেতিয়া আপোনালোকৰ মানে নলেজটো বহুত প্ৰপাৰ হ'ব আৰু মই মানে বহুত দেখিছোঁ যে লগৰ মোৰ লগৰ বহুত লগৰে মোৰ মানে ডিজেইং কৰিব ইচ্ছা কৰে বা ডিজে এফ্ৰজেক কাবাক দেখিছে মাৰ্টিন গেৰিক্স হাৰ্ডৱেল চবকে চাই কিনে ইনফেক্ট ময়ো তোৰ নামটো মই ডিজে বনাই বহুত চখ মানে মই একদম পাগল মানে মই মানে সৰুৰ পৰাই মানে চাই আহিছোঁ আভিচিৰ বিগ ফেন আৰু তাৰপিছত সেনেকৈ মানে আপোনাৰ মতে মানে ডিজে ডিজে হোৱাৰ ডিজেটো এটা পাৰ্ট অফ মিউজিক ন মিউজিকেলিটিটো লাগে ন সেইটো মানে মেণ্ডেটৰী হয়নে নহয় একদম 100% তোমাৰ ভিতৰত এজন মিউজিচিয়ান এটলিষ্ট থাকিবই লাগিব আৰু মিউজিচিয়ান এজন নহ'লেও এজন বিৰাট
ভাল লিসনাৰ আৰু অবজাৰভাৰ প্লাছ লিসনাৰ মানে অবজাৰভাৰ প্লাছ লিসনাৰ মানে এটা গানটা শুনিলে এই গানটো ভাল লাগিছে নহয় এইটো গানটো কোনটো কেটেগৰী কোনটো জনৰ কোনটো সাবজনৰ পৰিব তুমি এইটো গান তেতিয়াহে বজাব পাৰিবা কোনটো তাৰ বেলেগ মিউজিকৰ লগত এইখিনি বস্তু মানে ষ্টাডি কৰাটো বহুত দৰকাৰ এনেই গান এটা শুনি ভাল লাগিছে সেইটোও ৰাখিলা এফালে আৰু এটা গান শুনি ভাল লাগিছে সেইটোও ৰাখিলা এইটো পাছত সেইটো বজাই দিলে এইটো আৰু এইটোৰ মাজত কোনো মিল নাই এইটো কাৰণে চেন্সবিলাক থাকিব চেন্সটো আল্টিমেটলি মিউজিচিয়ান হ'বই লাগিব আৰু লাষ্ট আৰু এটা পইণ্ট আছে যোনটো অলপ আগতে কৈছিলি যে অডিয়েঞ্চৰ পালছটো বুজাটো এইটো লাগে সেই পালছটো লাগিবই যে মানে অডিয়েঞ্চে কি বিচাৰিছে মুডটো কি সেই মুড মতে মানে যদি বজাব পাৰ তেতিয়াহ'লে মানে ইউ আৰ অন বাকী আৰু কিবা সুধিবি নাই মানে সুধিবলৈতো মানে লাইক এইটো মানে মানে মোৰ বহুতে মানে মই চাওঁ মানে ইনফেক্ট মই নিজেও আছিলোঁ ন কাৰণ তেতিয়া মই বৰ বেয়া একদম তিনিটামান লেয়াৰিং কৰি কৰি একদম কৰোঁ হা এতিয়া প্ৰথম প্ৰথম শিকিছোঁ মই বিৰাট বেয়া আছিলোঁ মই ডিলিট কৰি দিলোঁ চাউণ্ডৰ পৰা চব কিন্তু মানে মই মানে সেইটো সদায় ভাবোঁ যে বহুতে মানে কনচেপ্টটো ৰাখে আপুনি পাইছে চাগে যে মিউজিকেলিটিটো নোহোৱাকৈ ডিজেইং বা এফ এল ষ্টুডিঅ'টো খুলি কিনে কৰি আছে প্ৰডাকশ্যন লাইনততো সেইটো যোৱাটো এটা মানে ডাঙৰ ব্লাণ্ডাৰ বুলি ভাবো সেইটো নথকাকৈ কিন্তু আৰু বজোৱা লাইনত আহিলেও এইবিলাকে আল্টিমেটলি গৈ পেলাই ব্লাণ্ডাৰে হৈ যায়গৈ কিন্তু তথাপিও কি হৈ যায় এতিয়া এজন ল'ৰা ডিজাইনিংটো শিকোঁ বুলি ক'লে যদি তাৰ কাৰোবাৰ যদি শিকিব ইচ্ছা আছে আৰু ইণ্টাৰেষ্ট যদি সঁচাকৈ থাকে তে মিউজিচিয়ান নহ'লেও ডিজাইনিংটো শিকি দিব পাৰি মানে একো ডাঙৰ কথা নহয় কিন্তু আল্টিমেটলি তুমি এটা এটা জেগাতে ষ্টাক হৈ থাকিবা তাতকৈ ওপৰত যাব নোৱাৰা হৈ যাবা এক্সেক্টলি যদি তেনেকুৱা কৰে কোনোবাই মোক এতিয়া এটা কথা কৈছোঁ এনেই নৰ্মেল ডিজে এটা যোনে গান ধৰ কালেকশ্যন কৰি পেলাই বজাই আছে আৰু এজন মানে নিজেই ক্ৰিয়েট কৰা ডিজেৰ মাজত কিমান বেছি পাৰ্থক্য পাৰ্থক্যটো বহুত থাকে কাৰণ তাৰ ছেটটো শুনিলেই মানে এজন প্ৰপাৰ মানে মিউজিচিয়ান হওক বা মানে এজন ভিতৰত যাৰ মিউজিচিয়ান এজন আছে যিজন ডিজে তেনেকুৱা এজন ডিজেৰ ছেটটো শুনিলেই গম পোৱা যায় মানে কি হৈ যায় কোনটোৰ পাছত কিন্তু কোনটো গান সোমাইছে আৰু তাৰ লগত ইটো গানৰ মানে এটা পাৰ্টি এটা সদায় এটা সদায় ফ্ল' এটা থাকে এনেকৈ গ'ল লাহে লাহে উঠালা আকৌ লাষ্টৰ ফালে আকৌ নমাই আনিলা সেই ফ্ল'টো সদায় মেইনটেইন কৰা যায় ঠিক আছে চ' সেইবিলাক বস্তু টেকনিকেলি চাব গ'লে সদায় এটা পাৰ্টিন মেইনটেইন হৈ থাকে এজন যেতিয়া এনেকুৱা ভাল ডিজে মিউজিকখিনি বজায় আৰু যদি এনেই শিকা ল'ৰা এজনে বা বজায় তেতিয়াহ'লে হয়তো তেখেতৰ মাজত সেই ভুলবিলাক টেকনিকেলি বহুত অবজাৰ্ভ কৰিব পাৰে যদি চোৱা যায় কেতিয়া কোনো গান লগাব লাগে হয়তো আগতে লগাই দিলে দুপৰ ৰাতি চাৰে দহটা বজাত বজাব লগা গান আঠটা বজাতে লগাই দিলে এতিয়া সেই যষ্টটো এটা গানবিলাকৰ ফিল থাকে ন প্ৰত্যেকটো গানৰ ফিল থাকে সময়ৰ লগত শ্বুট কৰে চ' সেইটো চাই চিতি কৰিব লাগে তেনেকুৱা বহুত কথা থাকে আৰু টেকনিকেলিও বহুত মিষ্টেক হৈ যায় কেতিয়াবা তেনেকুৱা ল'ৰা যদি নজনা ল'ৰা নজনা ল'ৰাই কাম কৰে চ' আৰু এতিয়া বৰ্তমান তই কি গিয়াৰ্ছ ইউজ কৰ ষ্টেজত মইতো এতিয়া বৰ্তমান ডেনন 400 ইউজ কৰি আছিলোঁ আৰু তাৰ উপৰি পাইনিয়াৰো আছে মোৰ পাইনিয়াৰৰ 850 আৰু 900 মিক্সাৰ ইউজ কৰি আছোঁ এইকেইটা একচুৱেলি বহুত ডাঙৰ হয় কাৰণে মই ষ্টুডিঅ'তে ইউজ কৰোঁ ল'ৰা ছোৱালী আহিলে শিকিব দিওঁ বাকী মই গিগছে গ'লে ডেনন 400টাই ইউজ কৰি আছোঁ এতিয়া তাৰে কিবা অল্টাৰনেটিভ আছে নেকি যোনে ধৰ ল'ব বিচাৰিছে এতিয়া ডিজাইন কৰিব শিকিলে তোমাৰ যদি তুমি মিনিমাম 20,000 rupees এটাও গোটাব পাৰা তেতিয়াও এখন বেছিক ভাল কনচল আহি যায় যিখনৰ পৰা তুমি পাৰফৰ্ম কৰিব পাৰা অ'কে মইতো সদায় ল'ৰা ছোৱালীক যেতিয়া আহে সদায় মই কম দামীয়ে কিনিব দিওঁ কম দামীয়ে কিনা কিনি পেলাই তুমি মাৰ্কেটত নামা মাৰ্কেটত নিজে পইচা তাৰ পৰা ইনকাম ইনভেষ্ট কৰা বহুতে কি কয় শিকিলে শিকি পেলাই ডাইৰেক্ট 2 lakh rupees 1.5 lakh rupees লগাই দিলে ই কাইলৈ পৰহিলে তুমি মাৰ্কেটত টিকিব পৰা নাই মাৰ্কেটত যদি টিকিব চাবও লাগিব সোমাই গ'ল ন চ' সেইটো বস্তু বহুত ইম্পৰ্টেণ্ট তাত তোমাৰ শ্ব' আহি আছে তোমাৰ আছে তুমি ইনভেষ্ট কৰিছা বেলেগ এটা কথা চ' গতিকে বিগিনাৰ্ছে সদায় বেচিক বস্তুৰ পৰা শিকিলে ভাল বুলি ভাল মানে ভাবোঁ বঢ়িয়া বঢ়িয়া এতিয়া কি হৈ যায় আমাৰ পুৰণা ডিজেছবিলাক যি থাকে এতিয়া তেওঁলোকে প্লেয়াৰ্ছ মানে নৰ্মেল বেচিক বিকিটা এনালগ প্লেয়াৰ্ছ হওক সেইকেইটাতো বজাই আজিকালিতো কণ্ট্ৰ'লাৰ আহি গ'ল আজিকালি চব কণ্ট্ৰ'লাৰ ইউজ কৰোঁ লেপটপৰ লগত হয়তো কানেক্ট কৰি দিওঁ নহ'লে বা লেপটপত পেন ড্ৰাইভটো লগাই তাত ফাইলবিলাক এনালাইজ কৰি ইয়াত লগাই দিলে ছফ্টৱেৰটো ইয়াতো চলি যায় মানে ৰেকৰ্ড বক্স হওক বা যি হওক এটা যদি লেপটপ নালাগে উইদাউট লেপটপ যিবিলাক কণ্ট্ৰ'ল আহিছে সেইবিলাক মানে ফাইলবিলাক আগতে ছফ্টৱেৰত এনালাইজ কৰি পেলাই পেন ড্ৰাইভত ইয়াত ডিছপ্লে চব আহিয়ে গ'ল আৰু আজিকালি বহুত এই দিয়ে আজিকালি এফালে এটা বিট বাজি আছে এফালে বিটটো তাৰ লগত চিংটো দবাই দিলে বিটে বিটে সোমাই গ'ল আধা যিখিনি কাম আগতে আমি ঘূৰি চাই চাই 1, 2, 3, 4 কৰি আছিলোঁ সেইবিলাক আজিকালি এটা চিং দবাই দিলে হৈ যায় চ' এতিয়া সেইখিনি বস্তু ইমান যেতিয়া এডভান্স হৈছে তাৰ মিক্সিংখিনি আৰু এডভান্স হ'ব লাগে তাই যেতিয়া সেইখিনি সময় বাচি গ'ল সেই বাচি থকা সময়খিনি আৰু কিবা এটা ইউটিলাইজ কৰিব পাৰি ন ক্ৰিয়েটিভিটি দিব পাৰিলে ভাল
এতিয়া মই শ্ব'টোৰ লাষ্টৰ ফালে আহিব ওলাইছোঁ, এটা লাষ্ট প্ৰশ্ন ইয়ালৈ সুধিম চংকুলে। চংকু, ফেমিলি ছাপৰ্ট ডিজাইনত কিমান দৰকাৰ? ফেমিলি ছাপৰ্ট যদি নাথাকে তেতিয়াহ'লে ছাকচেছ কৰাটো মানে বহুত টাফ হৈ যায়। আৰু তই মানে কি ছাজেষ্ট কৰিবি, মানে ডিজাইনটো মানে বহুতে ভয় খায় ন, মানে পেৰেণ্টছে যে পেৰেণ্টছ বা গাৰ্জেনলৈ এইটোৱে অনুৰোধ যে যেনেকৈ নৰ্মেল শিক্ষা জগতখনত ভাল কিবা এটা কোৰ্চ বা কিবা এটা কৰি পেলাই ভালকৈ আপোনাৰ ল'ৰা ছোৱালীয়ে কিবা এটা হোৱা সপোন দেখিব পাৰে, তেনেকৈ এই লাইনটো তাতকৈ বেছিহে মানে স্ক'প আছে। স্ক'প আছে আৰু চৰি, আগৰ দিনৰ আৰ্টিষ্টসকলৰ এটা ডাঙৰ চেলেঞ্জ কি আছিলে, কিবা নিজৰ সৃষ্টি বা কিবা ক্ৰিয়েশ্যন বনোৱাৰ পাছত মানুহৰ আগত দেখুৱাটো বহুত চেলেঞ্জ হৈ যায়। কাৰণ আগতে মিডিয়াম আছিলে আমাৰ ওচৰত কি, অকল টিভি ৰেডিঅ' এইবিলাকহে আছিলে। আজিকালি ইণ্টাৰনেটৰ যুগ আৰু চব এটা বস্তু এটা ওলাই পেলাই যদি অলপমান ভালকৈ মাৰ্কেটিং বা কিছুমান বস্তু যদি ফ'কাছ কৰা যায় তেতিয়াহ'লে লাইমলাইটত বা মানুহৰ আগত আপোনাৰ সৃষ্টিটো দেখাবৰ কাৰণে ইমান টাইম নালাগে। আৰু কাম যদি ভাল কৰে এই লাইনটোত মানে নৰ্মেল যিবিলাক প্ৰফেশ্যনছ তাতকৈ ইয়াত পইচা আছে, পইচা বহুত বেছি, পইচাটো বহুত বেছি। খালি সেইটোৱে কথা, আকৌ ল'ৰা ছোৱালীৰো বহুত তেনেকুৱা কথা থাকে যে আজি আমুকটো শিকিব কালি আমুকটো শিকিব, ল'ৰা ছোৱালী ল'ৰাটোৰ বা ছোৱালীজনী আপুনি বহুত দিন চাই পেলাই গম পাইছে নাই ইয়াৰ এইটোত ইণ্টাৰেষ্ট আছে, ই পাৰিব, যেতিয়া সেইটো কনফিডেঞ্চ আছে তাৰপিছত তাক ফুল ছাপৰ্ট কৰি পেলাই তাক আগুৱাই নিয়ক। ছ' এনেই মই তোক এটা সুধিম, মানে আমাৰ মানে অডিয়েঞ্চৰ কাৰণে, মোটামুটি যদি কোনোবা এজনে ডিজাইন শিকিব বিচাৰে কিমান মানে এনেই খৰচা হয় এনেই এপ্ৰক্সিমেটলি? তেওঁলোকে প্ৰথম ইকুইপমেণ্টটো নিকিনিলে হয় মই মোৰ ইকুইপমেণ্টতে প্ৰথম ষ্টাৰ্ট কৰিব দিওঁ, ঠিক আছে, কিন্তু নিজৰ ইকুইপমেণ্ট এটা থাকিলে কি ভাল, ঘৰত গৈ পেলাই প্ৰেক্টিছ কৰিব পাৰে, ঠিক আছে, নহ'লে সদায় মোৰ তাতে আহি আহি পেলাই শিকিব। আমাৰ দিনততো আমি আমাৰ ওচৰত একো নাছিলে, আমি বেলেগৰ তাত গৈ গৈ বজাই বজাই, চ' সেইটো যাৰ ভিতৰত থাকে সি এতিয়াও পাৰিব। চ' মই সেইবুলিয়ে ভাবোঁ, কিন্তু তথাপিও যদি এটা কনছোল কিনিলে মিনিমাম 20,000 মানৰ পৰা ষ্টাৰ্ট হয়, তাৰ ওপৰত আপুনি যিমান যায় 10,000 থাকিব, কিন্তু নৰ্মেল সেইটোৰ পৰাই কাম চলিব পাৰে আৰু ধুনীয়াকৈ প্ৰফেচনেলি কাম ষ্টাৰ্ট কৰিব পাৰে, ঠিক আছে। আৰু ছেকেণ্ড বস্তুটো কি হ'ল, কোৰ্চ ফিজ আমাৰ 20,000 পৰা ষ্টাৰ্ট হয়, যিবিলাক হয়তো আপুনি মান্থলি দুটামান ইনষ্টলমেণ্টত মান্থলি পাৰ মানে হিচাপত ইনষ্টলমেণ্টত দিব পাৰে। প্ৰডাকশ্যনৰ কোৰ্চ বেলেগ থাকে, ডিজাইনৰ কোৰ্চ বেলেগ থাকে, আৰু ডিজাইনৰ প্ৰডিউচাৰ কোৰ্চ এটা কৰি পেলাইও থাকে। তেনেকৈ অকল যদি বেছিক কোনোবাই শিকিব বিচাৰে 20,000 হৈ যায়, অলপ প্ৰ' লেভেলত শিকিব বিচাৰিলে 30,000 থ্ৰী মান্থছৰ কোৰ্চ থাকে, 10,000 থ্ৰী মান্থ শিকি গ'ল। আৰু ডিজে প্ৰডিউচাৰ কোৰ্চটো হ'ল 6 মান্থছৰ, তাত তেনেকৈ ছমাহত পাৰ মান্থ 10,000 দিব লাগে। মোৰ গেক গুৰুকুল অডিঅ' গ্ৰামাৰ, সেইটো ক'ত আছে এড্ৰেছটো কৈ দিয়ে? সেইটো বৰ্তমান এতিয়া মোৰ ৰেচিডেঞ্চৰ লগত একেলগে, আগতেতো ভেটাপাৰাত আছিলে, এইটো ৱাইৰলেছত আছে, আমাৰ ৱাইৰলেছৰ BSNL অফিচটোৰ লগতে লাগি আছে। চ' কোনোবাই যদি ডিজাইন শিকিব বিচাৰিছে, প্ৰডাকশ্যন শিকিব বিচাৰিছে ইলেক্ট্ৰনিক মিউজিকৰ, ইয়াক ডেফিনেটলি বিৰাট ভাল প্ৰডিউচাৰ হয়, নিজেও ভাল ডিজাই কৰে, তাক অলপ প্ৰমোট কৰিছোঁ, ই কৰিবই লাগিব, ভাল কাম কৰি আছে, নতুন নতুন যদি ভাল ভাল মিউজিচিয়ানছ উলিয়াব লাগিব, ভাল ভাল প্ৰডিউচাৰ্ছ উলিয়াব লাগিব। শংকু, তোক লগ পাই বিৰাট ভাল লাগিলে, বহুত নম্বৰত আৰু থেংক ইউ, তই আহিলি যে মোৰ কাৰণে, আজি এইটো এপিছড সামৰিলো, আমাৰ ক অডিঅ' ডিষ্ট্ৰিবিউচন আমি আৰম্ভ কৰিছোঁ ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্টৰ পৰা। আপোনালোকৰ গীতবিলাক থাকিলে আমাক দিব পাৰে, আমি গোটেই ডিজিটেল মাৰ্কেটিং কৰিম আৰু চবেই পইচা পাব, একদম সময়ত পইচা পাব, মোৰ গেৰেণ্টি হয়, মষ্ট ইম্পৰ্টেণ্ট, সেইটো পইচা পাবই লাগিব, চবেই প্ৰমোট কৰিব আৰু আমাৰ চেনেলটো গ্ৰ' কৰিবলৈ হেল্প কৰিব ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট, চবেই ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰিব। নতুন এপিছড আহি আছে, সোনকালে লগ পাওঁ, উই লাভ ইউ, বাই বাই।